মোৰ বন্ধুৱে মই সেইখিনিয়ে জানো মোক তেখেতে ফোন কৰিছে তই সোনকালে অতি সোনকালে তিনিচুকীয়া চাৰ্কুল অফিচৰ সন্মুখলৈ আচোন বুলি ঠিক তেনেধৰণে কথাখিনি ক'লে আৰু মই লগালগ কথাখিনি কোৱাৰ লগে লগে মই মোৰ বন্ধুসকলক মই জনালোঁ আৰু আমি চাৰি পাঁচজন ল'ৰা আমি আহি ইয়ালৈ আহিলোঁ আৰু কথাখিনি কিনো হ'ল বুলি আমি জানিব বিচাৰিলোঁ যেতিয়া তেতিয়া ক'লে যে ইয়াত মোৰ বন্ধুৱে প্ৰস্ৰাৱ কৰিবলৈ বুলি সোমাইছিলে যিহেতু গেটখন খোলা আছিলে তিনি যিটো আমাৰ চাৰ্কুল অফিচ তিনিচুকীয়া তাত আৰু তাত সোমালে এটা কাৰণে ৰাতি কিন্তু চাৰে দহ বাজিছিলে কিন্তু এটা কাৰণেই সোমালে যিহেতু গেটখন খোলা আছিলে তাৰপিছত প্ৰস্ৰাৱ কৰিবলৈ সোমাওঁতে তাত ৰুমত হাই হুলস্থুল হৈ আছিলে আৰু হাই হুলস্থুল হোৱা গতিকে কিনো হৈ আছে বুলি চাবলৈ গৈছিলে আৰু চাই দেখিলে যে তাত মানে মাদক দ্ৰব্য সেৱন কৰি আছিলে বিভিন্ন ধৰণৰ যিবিলাক চিগাৰেট কিবা গুটকা এইবিলাক খাই আছিলে তাত আৰু সেইবিলাক দেখি লগালগ ল'ৰাটোৱে মোৰ বন্ধুৱে ভিডিঅ' কৰিছিলে চৰকাৰী কাৰ্যালয় এইটো তিনিচুকীয়া অফিচ অফিচত হৈছে আৰু এইটো ৰুমত হৈছে অফিচৰ ৰুমত হৈছে আৰু গতিকে আমি এটাই বিচাৰোঁ আমাৰ যদি ৰাজহুৱা সম্পত্তি যিবিলাক চৰকাৰী খণ্ড যিবিলাক কাৰ্যালয় আছে এই কাৰ্যালয়বিলাক কাৰ্যালয়বিলাকত যদি ৰাতি চাৰে দহ বজা বা এঘাৰ বজালৈকে যদি এনেকৈ এনেধৰণে মাদক দ্ৰব্য সেৱন কৰি বা বিভিন্ন ধৰণৰ নিচাজতীয়া সামগ্ৰী সেৱন কৰি ইয়াত পাৰ্টি কৰিবলৈ যদি সুবিধা কৰি দিছে তেনেহ'লে চৰকাৰে যদি সুবিধা কৰি দিছে তেনেহ'লে আমাৰ অসম চৰকাৰে আমাৰ অসমবাসীলৈ কি ৰাখিলে এইখিনি আমাৰ প্ৰশ্ন আমি সাধাৰণ জনতা হিচাপে আমি এইটো প্ৰশ্ন আমি অসম চৰকাৰক কৰিছোঁ যিহেতু অসম চৰকাৰৰ এটা কাৰ্যালয়ে তিনিচুকীয়া চাৰ্কুল অফিচত মাদক দ্ৰব্য সেৱন কৰি ৰাতি চাৰে দহ বজাৰ বা এঘাৰ বজাৰ ভিতৰলৈকে এঘাৰ বজালৈকে ইয়াত পাৰ্টি চলি আছে আৰু তাৰা যিজন তাৰা নেওগ তাৰা নেওগ নামৰ এজন মানুহৰ ইয়াত আজি এই কাৰ্যালয়ৰ পৰা অৱসৰ লৈছে এই অৱসৰ লোৱা গতিকে তাৰ নামত বোলে এইটো পাৰ্টি কৰা হৈছিলে সেই যিখিনি মোক বন্ধুৱে জনাইছে সিমানখিনি মই জানিছোঁ এতিয়া কেইখনমান গাড়ী ওলাই গুচি গ'ল কিন্তু আমি মানে ইয়াত গেট কেইবাখনো আছে তিনিচুকীয়াবাসী অঞ্চলৰ মানুহে দেখিছে যে ইয়াত ইখন গেইটত দেখি ওলাই গ'ল আপোনালোকে আহিছিলে দুই এজনে দেখিলেও কিন্তু কথাটো এইখিনিয়ে বাকী যিকি নহওক কিন্তু চৰকাৰী কাৰ্যালয়ৰ ভিতৰত চৰকাৰী কাৰ্যালয় প্ৰাংগণত যদি এনেধৰণে মাদক দ্ৰব্য সেৱন কৰি যদি ৰাতি পাৰ্টি কৰিবলৈ যদি বা মানে আমাৰ উৰে নিশা পাৰ্টি কৰিলেহেঁতেন হয়তো যদি আমাৰ বন্ধু আহি কিনে ইয়াত ভিডিঅ' নকৰিলেহেঁতেন কি ছিষ্টেম হয় এইবিলাক এইবিলাক ব্যৱস্থাপনাৰ কাৰণে আমাৰ প্ৰশাসনে উচিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি মই ভাবোঁ আৰু এইবিলাক যদি চলি থাকে ৰাইজে চৰকাৰৰ ওপৰত কি আস্থা ৰাখিব বন্ধুজনৰ নামটো উদীপ্ত বৰুৱা আৰু আপোনালোকে চাই ল'ব ভিডিঅ'টো দিয়া নাই এতিয়ালৈকে তাৰ নিজৰ মোবাইলত আছে ভিডিঅ'টো আপোনালোকে তেখেতক তেখেতক লগ কৰি ল'ব তেখেতে তেখেতে যিহেতু আহি আছে তেখেতে মোবাইলটো তেখেতৰ মোবাইলটো চাৰ্জ নাইকিয়া হ'ল গতিকে তেখেতে মোবাইলটো চাৰ্জ দিব গৈছে আৰু আহি আছে আহি আছে আপোনালোকে তিনিচুকীয়া ৰাজস্বকৰ বিষয়াত আজি আজি তিনিচুকীয়া জিলাখন ইমান জৰ্জৰিত সমস্যা আছে মটক মৰণৰ আজি সমস্যা সমষ্টি নিৰ্ধাৰণৰ পৰা আদি কৰি আজি জৰ্জৰিত গোটেই সমস্যা সমগ্ৰ সমস্যা আজি তিনিচুকীয়া জিলাখন ভৰি আছে সেই তিনিচুকীয়া জিলাখন সমস্যাই ভৰি থকাৰ পাছতো আজি তিনিচুকীয়া জিলাৰ ৰাজস্বকৰ বিষয়া কাৰ্যালয়ত এনেকুৱা এনেকুৱা কিছুমান কান্ত হৈ আছে সেইটো মানে ভাবিবলগীয়া কথা আজি মানে মই কৈছোঁ মই কমেও আঠ নটা চাৰে নটা মান বজাৰ সময়ত সেইটো সময়ত মই এইটো ৰাজ মানে চৰকাৰৰ বস্তু মানে সদায় পাব্লিক হয় হয় নাই পাব্লিক হয় পাব্লিক টইলেটত মই শুনি টয়লেট কৰিব গৈছোঁ তাৰপিছত দেখিছোঁ দহটা বজাত ইয়াত গোটেই কালচাৰেল প্ৰগ্ৰেম চলি আছে ৰাজস্বকৰ বিষয়া কাৰ্যালয়ত কিন্তু তাত সময়সীমা বন্ধা আছে আঠটা নটা দহটা আঠটা দহটা পিছত এইটো কি কি কাৰণে মানে ৰাজস্বকৰ বিষয়া এজন ভাল এজন তিনিচুকীয়া জিলাৰ এজন উপায়ুক্ত আণ্ডাৰত থকা ৰাজস্বকৰ বিষয়া এজনে কেনেকৈ এইটো বস্তু ক'ব পাৰিলে দহটা বজাৰ পিছত কেনেকৈ সিহঁতি সাংস্কৃতিক সন্ধিয়া প্ৰতিষ্ঠাপন কৰিব পাৰিলে মই সেইটোৱে কৈছোঁ অঁ এইটো অঁ সেইটো কথা কৈছে ন অঁ সাংস্কৃতিক সন্ধিয়া চলি আছিলে সাংস্কৃতিক সন্ধিয়া চলাৰ পাছত মই পাব্লিক টয়লেটত গ'লোঁ পাব্লিক টয়লেট কৈ আহি পেলাই মই পিছফালে গ'লোঁ পিছফালে যোৱাৰ পাছত গোৱাৰ পাছত দেখিলোঁ যে তাত গোটেই মানে এই মদৰ আড্ডা চিগাৰেটৰ আড্ডা গোটেই আড্ডাই আড্ডা বহি আছে তালৈ ভিজুৱেল আছে ভিজুৱেল চবলত আজি অসম ৰাইজে দেখিব আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি কথা কয় স্মাৰ্ট পুলিচ স্মাৰ্ট প্ৰশাসন আজি সেই স্মাৰ্ট পুলিচ স্মাৰ্ট প্ৰশাসন তিনিচুকীয়াত নাই আজি সবেই ভিজুৱেল আজি সমগ্ৰ অসমৰ আগত দাঙি ধৰা হ'ব